আৰু ছোৱালী দেখুৱা লাইফত সবতকৈ ইম্পৰ্টেণ্ট বস্তু কি পইচা ফালতু ছোৱালী কেৱল পইচা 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 মৰেল এথিক্স হয় বুজি পাইছা দিয়া এইটোতো গম পালা ন এনেকুৱা ছেকেণ্ড বস্তুটো ইম্পৰ্টেণ্ট মানুহৰ লাইফত মা দেউতা পইচা উৰা কেলে কাৰণ মা দেউতাৰ কথাটো মৰেল এথিক্সতে আহি যায় ন পইচাটোহে বেলেগ বস্তু থাকিলে লাইফত মই মানুহে ডিপ্ল'মেটিক ন মোৰ লগত যেতিয়া কথা ক'ব ভালকৈ কথা ক'ব বুজি পাইছা তো বন্ধুসকল পইচাৰ কথা আহিছে যেতিয়া আমি য'ত গৈ আছোঁ আজি তাত পইচাটো বহুত ইম্পৰ্টেণ্ট ফেক্টৰ হয় কাৰণটো হৈছে অসমৰ চব মানুহে সেই জেগাডোখৰৰ নাম জানে অলমষ্ট চব মানুহে জানে যেতিয়া দিল্লী আহে প্ৰথম কথা সেইটো বস্তুৱে মাথাত লৈ আহে আমি তাত যাম এদিন জেগাটো হৈছে সৰোজিনী মাৰ্কেট বহুদিনৰ পৰা ভিডিঅ'টো বনাম বনাম বুলি ভাবি আছিলোঁ বুজি পোৱা নাছিলোঁ কেনেকৈ বনাওঁ কাৰণ এটা বহুত ডাঙৰ টপিক হয় সেইটো এটা সৰোজিনী মাৰ্কেট মানুহৰ মাজত বহুত ভুল ধাৰণা থাকে ভাবে তাৰ পৰা পইচা লৈ আহিম এগাল বস্তু কিনিম কম দামত কিন্তু ইয়াতে আহি পিনি অধিক মাছত বগলিকণা হৈ পৰে চ' সেইটো কাৰণে মই ভিডিঅ'টোত মাজে মাজে কেইটামান টিপছ দি থাকিম সেইফালে চাই থাকিব যাতে আপোনাৰ লোকচান নহয় বলক निकाल के देखो 100 में ओनली 100 ये 100 रुपए का मेला है आज कोई 200 नहीं आज 100 दोनों 100 में चीज मिलेगी नहीं अभी मिल रहा है अभी कहां चीज आना है सब 200 में हो जाना है 100 रुपीस है और ये स्वेटर के था आइए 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 ये ब्रांडेड माल ফাৰ্ষ্ট টিপ সৰোজিনী মাৰ্কেট যেতিয়া আহিব কেশ লৈ আহিব কাৰণ ইয়াতে এ টি এম আছে 2-3টা মোৰ চকুতো দুটাই পৰে সদায় বাৰু এইচ ডি এফ চি আৰু আই চি আই চি বেংকৰ আৰু এনি টাইম এনেকুৱা ভিৰ থাকে ন আপুনি আধা সময় পইচা উলিয়াওঁতেই যাব চ' কেশ লৈ আহিব আগতে আপুনি পইচা উলিয়াই পিনি বেলেগ জেগাৰ পৰা ইয়াতে ডিপেণ্ড কৰি নাহিব এইটো আছিলে ফাৰ্ষ্ট টিপ যেতিয়া সৰোজিনী মাৰ্কেট আহিব এইটো বস্তু আপুনি মাথাত লৈ আহিব যে ইয়াত ভৰি দিবলৈ জেগা নাথাকে চিঞৰ বাখৰ এইপিনৰ পৰা আপোনাক ক'ব 20 টকা 20 টকা 20 টকা 30 টকা 30 টকা 50 টকা 50 টকা 50 টকা চব দেখিলে চব ল'বলৈ মন যাব ছেকেণ্ড টিপ যি কিনিবলৈ আহে আগতে ভাবি আহিব নহ'লে ইয়াত আহি পিনি বহুত ডাঙৰ কনফিউজনত আহিব আৰু পইচাবোৰ গোটেই যি টি কিনি পিনি লাষ্টত শেষ কৰি থৈ যাব আৰু ৰুমত গৈ পিনি হোটেলত গৈ পিনি আপোনালোকে ফিল কৰিব যে কি কিনিলোঁ সেইটো আমাৰ লগতো হৈছিলে বহুত বস্তু 1.5-2 হাজাৰ টকা এনেই ওলাই যায় হাতৰ পৰা কম দাম কাৰণে বেছি কিনিব বিচাৰোঁ যি টি কিনা হৈ যায় চ' সেইটো বস্তু আগতে ভাবি আহিব কি কিনিব কি নিকিনিব কাৰণ ইয়াত অপশ্যনছ এভেইলেবল আছে তিনি নম্বৰ যদি পাৰে গৰমৰ দিনত ঠাণ্ডা কাপোৰ কিনিব বিচাৰিব ঠাণ্ডা দিনত গৰমৰ কাপোৰ বহুত কম দামত পায় বৰ্তমান গৰম চলি আছে আৰু ঠাণ্ডা আহিবলৈ লৈছে আৰু সেইটোৰ কাৰণে
সোয়েটার বিলাক 50 টাকা 100 টাকা দি আছে সোয়েটার কেতিয়াবা জীবনত কিনি পাইছিলে সোয়েটার 50 টাকা 100 টাকা ইয়াত পাই আছে এতিয়া বিকজ গরম আর জোয়া বছৰ যিমানখিনি স্টক আছিল হেমানখিনি এতিয়া ক্লিয়ার কৰি আছে আর নতুন স্টক আহিব ঠান্ডা দিনত হেগিটা 200 200 200 300 এনেকে দাম হবো সো হেটো আছিল থার্ড টিপ আৰু নেক্সট টিপ হৈছে ইয়াত কাপোৰ কিনিবলৈ আহিলে মানে এক্সাইটেড হৈ থকা যায়তো তো এক্সাইটমেণ্টত ন বস্তুবোৰ চেক কৰিবলৈ নাপাহৰিব কৈছে সব ডুপ্লিকেট বস্তু হয় আপোনাৰ চিলাই ফটা থাকে কেতিয়াবা কেতিয়াবা দাগ লাগি থাকে সেইবোৰ বস্তু চেক কৰি ল'ব কাৰণ নহ'লে আপোনাৰ ইয়াৰ পৰা কিনি লৈ গ'ল তাত গৈ পিনি পেলাই দিবলগীয়া যেন নহয় দুখ লাগিব তেতিয়া 100-200 টকা হলেও বহুতখিনি মেটাৰ কৰিব আপুনি যেতিয়া বেছিকৈ শ্বপিং কৰিব সো ভালকৈ চেক কৰি ল'ব বস্তুখিনি নেক্সট টিপ পকেট মারার পর সাবধান সো বন্ধুসকল এয়াই সরোজিনী মার্কেট আছিলে বহুত ভিড় হয় সো মই যিমানখিনি পাইছোঁ সিমানখিনি ধুনীয়াকৈ দেখুৱাবলৈ ট্ৰাই কৰিছোঁ ইয়াত আহিলে গম পাব কিমান ভিড় হয় কিমান ডাঙৰ হয় কিমান ভেৰাইটি বস্তু আছে সব বস্তু এটা ভিডিঅ'তে দেখুৱাব নোৱাৰি সো যিমানখিনি ট্ৰাই কৰিছিলোঁ আশা কৰোঁ ভাল লাগিলে ভিডিঅ'টো নেক্সট আপোনাৰ এই ভিডিঅ'টোত গোটেইখিনি কাৰবাৰ নহয় কাৰণে মোৰ লগৰজনীয়ে বস্তু কিনিছে সো সেইখিনি বস্তু নেক্সট এপিছডত মই দেখুৱাইছোঁ গোটেইখিনি কেনেকৈ ছোৱালীৰ বস্তু কিনিব লাগে কেনেকৈ কিনিছে তাই কিমানখিনি টকাত একদম কম টকাত কিনিছে সো নেক্সট এপিছডলৈ চাওক আপোনালোকে আৰু ক'ব কেনেকুৱা লাগিছে থেংক ইউ